পুনৰবাৰ স্বাগতম জনাইছো পাটৰিলৈ 35 লাখ টকাৰ বাজেটৰে করিমগঞ্জ ঝাক জমকটাৰে পালন কৰিবলৈ হাজু হৈছে করিমগঞ্জ পাখিয়ে কালী পূজা আৰু এখন বিশেষ পূজাৰ মণ্ডপ আমি দেখুৱাম করিমগঞ্জ চহৰত কিবাখনো বিগ বাজেটৰ পূজা অনুষ্ঠিত এবাৰ হৈছে আৰু ইয়াৰ ভিতৰত পাঁচখন পূজা কমিটিৰ বাজেট হৈছে 20 লাখ টকা আটাইতকৈ বিগ বাজেটৰ যেখন কালী পূজা সেই পূজাখন করিমগঞ্জ কলেজৰ খেলপথাৰত অনুষ্ঠিত হ'বলগীয়া ৰক্তিমা ক্লাবৰ সেই পূজাখন যত প্ৰায় 35 লাখ টকা বাজেটৰ আয়োজন কৰা হৈছে কালী পূজা অযোধ্যা ৰাম মন্দিৰৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে পূজাৰ মণ্ডপ বৰাকত যদিও দুৰ্গোৎসৱ হৈছে প্ৰধান উৎসৱ কিন্তু এইবেলি কিন্তু দেখা গৈছে যেন কালী পূজাৰ প্ৰাধান্য কালী পূজাত দুৰ্গা পূজাতকৈ জাকজমকপূৰ্ণ পেণ্ডেলৰ নিৰ্মাণ কাৰ্য চলি আছে আৰু এইবেলি যদি কোৱা যায় করিমগঞ্জত বহুকেইটা বিগ বাজেটৰ কালী পূজা অনুষ্ঠিত হ'ব আৰু যেন প্ৰায় পাঁচ ছয়টা পূজা আছে করিমগঞ্জ চহৰত যিবিলাক 20 লাখৰ ওপৰত বাজেট আৰু এয়া হৈছে আটাইতকৈ ডাঙৰ করিমগঞ্জ খেলপথাৰত অনুষ্ঠিত হ'ব এইখন ৰক্তিমাব ক্লাবৰ পূজা আৰু এইখন পূজা মূলতঃ করিমগঞ্জ কলেজৰ মাঠত হোৱা এইখন ৰক্তিমাব পূজা পৰিচালনা কৰে উত্তৰ করিমগঞ্জৰ বিধায়ক কমলাকৰ দেৱপুৰকাষ্টই আৰু ইয়াতে বনোৱা হৈছে ৰাম মন্দিৰৰ সাদৃশ্য এখন বৃহৎ পেণ্ডেল এই পেণ্ডেলখনৰ কাম আচলতে দুৰ্গা পূজাৰ পূৰ্বৰ পৰাই আৰম্ভ হৈছিল মহালয়ার দিনা ইয়ার এই কাজের আরম্ভণি হয়েছিল আজিলৈকে চলি আছে গতিকে এইখন দুর্গাপূজা এখন বিশাল যে কালী পূজা আসলে বিশাল বাজেটের কালী পূজা ইয়াতে প্রতি বছরেই বহু ডাঙর ডাঙর প্যান্ডেল বনায় আর একটা থিম থাকে ইয়াতে আসলে যে রাম মন্দিরের থিমত রাম মন্দির বনোয়া হয়ে আছে অতি ডাঙর বৃহৎ প্যান্ডেল বনোয়া হয়ে আছে বাজেট বহুখিনি বাজেট আছে অলপ আমি কমলাক্ষ দেবপুরকে সহিত কথা পাতি জানিলাম যে আসলে প্রথমে জানিম কিমান বাজেটের পূজা এখন চক যুগপুরুষ রাম আমার আদর্শের প্রতীক আমার চেতনা আমার সভ্যতার প্রতীক আর বিশেষকে অযোধ্যাত রাম মন্দির প্রাণ প্রতিষ্ঠা হওয়ার পিছতে মানুষের একটা আবেগ মানুষের একটা ভক্তি শ্রদ্ধা সদায় রাম মন্দিরের প্রতি আছে আর বহুতে রাম মন্দিরত যাব পারা নাই আমি বিচাৰিছো যে যাতে করিমগঞ্জত রাম মন্দিরের অনুকরণ করে কেনে যাতে রাম মন্দির আমি বনাব পারি তার কারণে ইতিমধ্যে কাম চলি আছে আর প্রায় 60-65% একমাস ধরে কাম চলি আছে প্রায় 60-65% কাম হয়ে গেল আর এতিয়া কাম চলি আছে আর মনে লাগছে উইদিন 30 তারিখে আমি ওপেনিং করিম বারো আর আপনি যেটু কলে 30 তারিখ 6টা বাজাতে আমি ওপেনিং করিম এটু বাজেটের কথা যেটু কলে স্পেসিফিকলি কোনো বাজেট নাই এইটার কারণে মই বাজেট নাই বলে কইছো আর আমি বহুত মানুষ কইছো আর বহুত শ্রদ্ধালু ব্যক্তিত কইছো যে আপনাদের সহায় করো আর বহুতে সহায় করেছে মই ব্যক্তিগত টাকা দিছো এই কারণে কোনো বাজেটের কোনো স্পেসিফিকলি কোনো এটা অ্যামাউন্ট অহা নাই যদিও কিন্তু বহুতখিনি টাকা খরচ হব আর মই ভাবো করিমগঞ্জ রাইজর সহযোগিতা মানুষের সাপোর্ট থাকার কারণে আজি এনে একটা পরিবেশ করবলে আমি সক্ষম হয়েছো তথাপি কিমান আনুমানিক কিমান টাকা খরচ হব বলে চক 30-35 লাখ নিচিনা গুছি যাব আর টোটাল একদম এভরিথিং লই কালচারেল প্রোগ্রাম খোয়া দোয়া গোটে লই 30-35 এর ভিতর যাব এই কারণে মোটামুটি বিগ বাজেটের পূজা আছে ঠিকই কিন্তু মানুষের সমর্থন মানুষের সহযোগিতা মানুষের আন্তরিকতা আর ভক্তবিলাকে যে রাম মন্দির বনোয়ার কারণে যেটা যেটু বিশেষকে অরিহণা বা যেটু সহযোগিতা আগবড়ালে আমি ধন্যবাদ জানাইছো আর বিচারিছো যে 30 তারিখ ওপেনিং হব 30 তারিখের পর 2 তারিখ লই থাকিব 3 তারিখ লই থাকিব প্রত্যেকে যাতে রাম মন্দির অনুকরণ করে কেন যেটা রাম মন্দির আমি বনাইছো প্রত্যেকে যাতে সাবলৈ যায় এটা আমি অনুরোধ জানাইছো আর এই ধরনের করিমগঞ্জ দেখা গেছে কালী পূজা উপলক্ষে ব্যাপক আয়োজন 35 লাখ টকিয়া বাজেটের রাম মন্দির আর্হিত প্যান্ডেল নির্মাণ করে পূজার আয়োজন করা দেখা গেছে ইফালে পোহর উৎসব দীপাবলী উপলক্ষে ফটকা আর আতসবাজিরে ভরি পড়েছে রাজ্যের বজার ইয়ার মাজতে নগাঁত একাংশে কর ফাঁকিরে কিন্তু করেছে ফটকার ব্যবসায় আর ইয়ারে ঘটনা কর ফাঁকির ফটকার ব্যবসায় করার পিছতো নীরব হয়ে আছে নগাঁও জেলা প্রশাসন যে সকল দেখিও নাজানে এ ধরনের অভিযোগ এটা উত্থাপন হয়েছে ইয়াৰ পোহৰ উৎসৱ দীপাৱলী ফটকা বিক্ৰী হ'ব এইকেইটা দিনত গ্ৰীণ ক্ৰেকাৰ বিক্ৰী কৰাৰ বাবেও আচলতে গ্ৰীণ ক্ৰেকাৰেই উপলব্ধ বজাৰত গ্ৰীণ ক্ৰেকাৰ
ৰৰ বাহিৰেও যদি কৰবাত আন ধৰণৰ ফটকা আতচবাজি উপলব্ধ হৈছে তাতো প্ৰশাসনে বিশেষ ধৰণে বা বিভিন্ন সচেতন মহলে নজৰ ৰাখে কিন্তু পোহৰৰ উৎসৱ দীপাৱলী উপলক্ষে ফটকা তথা আতচবাজিৰে ভৰি পৰা ৰাজ্যৰ বজাৰৰ মাজতে নগাঁও টেকাংহ কিন্তু কৰ ফাকি দি ফটকাৰ ব্যৱহাৰ কৰিছে কৰ ফাকি দিছে অৰ্থাৎ ৰাজহ ক্ষতি হৈছে আৰু তেনেকৈ ফটকাৰ ব্যৱহাৰ মেলিছে কৰ ফাকিৰ ফটকাৰ ব্যৱহাৰ কৰাৰ পিছতো কিন্তু নীৰৱ হৈ আছে নগাঁও জিলা প্ৰশাসন দীপাৱলীৰ পূৰ্বে নগাঁৱত ব্যাপক কৰ ফাঁকিৰে ফটকা বিক্ৰী কৰিছে বহু দোকানীয়ে মই দেখুৱাইছো এয়া ডেণ্টেল এখন ক্লিনিক ডেণ্টেল ক্লিনিকৰ ভিতৰ ফালে দেখুৱাইছো ইয়াত বৰ্তমান ফটকাৰ যি গুদাম ৰখা হৈছে মই আমি যি খবৰ পাইছো 50 কেজি ফটকা বিক্ৰীৰ যি অনুমতি লৈ পেলাই ইয়াত যি ফটকাৰ যি বৰ্তমান ইয়াত গুদাম বনোৱা হৈছে ইয়াত প্ৰায় 1 কোটি টকাৰ সমপৰ্যায়ৰ ফটকা ইয়াত অনা হৈছে প্ৰায় কৰ ফাঁকিৰে ইয়াত যি ফটকা ইয়াত বিক্ৰী কৰি থকা হৈছে মই দেখুৱাইছো ইয়াত চাওক এয়া গুদাম ক'ত লুকুৱাই ৰখা হৈছে ফটকা এইদৰে বৰ্তমান যি ইয়াত ফটকা বিক্ৰী কৰা হৈছে আৰু আমি ইয়াত দেখুৱাইছো চাওক এয়া হৈছে ফটকাৰ গুদাম প্ৰায় 1 কোটি টকাৰ ফটকা এইদৰে কৰ ফাঁকিৰে বিক্ৰী কৰা হৈছে আৰু নগাঁও জিলা প্ৰশাসন নগাঁও জিলা আয়ুক্তৰ কাৰ্যালয় এইখনত সম্পূৰ্ণভাৱে নীৰৱ হৈ আছে আমি দেখুৱাইছো ভিতৰৰ গুদামৰ পৰা ফটকাৰ কি অবৈধ যি কাৰবাৰ যি সৰবৰাহ কৰা হৈছে ইয়াত আমি দেখুৱাইছো এয়া হৈছে নগাঁৱৰ যি হৰবৰগাঁৱৰ আমি দেখুৱাইছো ৰজত আগৰৱাল ৰজত আগৰৱাল নামৰ এগৰাকী ব্যৱসায়ীয়ে ইয়াত ফটকা বিক্ৰী কৰিছে আৰু এয়া চাওক আমি দেখুৱাইছো যি চাটৰ ওপৰত চাওক ক'ত ফটকা লুকুৱাই থোৱা হৈছে আমি দেখুৱাইছো আমি নিউজ 18 অসম নৰ্থ ইষ্ট আমি এক্সক্লুচিভলি দেখুৱাই আছো ইয়াত চাটৰ ওপৰত ফটকা ৰখা হৈছে বিভিন্ন চাট ফটকা ৰখা হৈছে প্ৰায় 1 কোটি টকাৰ ফটকা ৰখা হৈছে 50 কেজি ফটকা বিক্ৰী কৰাৰ যি লাইচেঞ্চ লৈ পেলাই এইদৰে ইয়াত বৰ্তমান ফটকা বিক্ৰী কৰা হৈছে ইয়াত যি ফটকা যি বিক্ৰী কৰি আছে যিগৰাকী ব্যৱসায়ী আছে সেই ব্যৱসায়ীগৰাকীৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম আমি ইয়াত ফটকা বিক্ৰী কৰি আছে আৰু যি কি লাইচেঞ্চ আছে ক'ৰ পৰা কিমান জিলা প্ৰশাসনৰ কোন কোন লোক জড়িত হৈ আছে ইয়াৰ লগত আমি দেখুৱাইছো এখন ফটকাৰ দোকান ৰজত আগৰ আপোনাৰ নাম ৰজত আগৰ আপোনাৰ নাম ফটকা কিমান পাৰ্মিশ্যন আছে বিক্ৰী কৰাৰ 300 কেজি 300 কেজি পাৰ্মিশ্যন আছে তিনিশ কেজি ফটকা বিক্ৰী কৰাৰ পাৰ্মিশ্যন আছে বুলি কৈছে কিন্তু ইয়াত বহুত বেছি ফটকা ৰখা হৈছে পাৰ্মিশ্যনতকৈ যিমান অনুমতি দিয়া হৈছে আৰু আমি দেখুৱাইছো এইখন হৈছে এইটো এয়া ৰজত আগৰৱাল নামতে পাৰ্মিশ্যন দিয়া হৈছে আৰু আমি নগাঁও জিলা আয়ুক্তৰ কাৰ্যালয় আমি ডিষ্ট্ৰিগোচৰ কৰিছো নগাঁও জিলা আয়ুক্তৰ কাৰ্যালয়ে বৰ্তমানলৈকে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই আমি শুনিবলৈ পাইছো এগৰাকী বিজেপিৰ এগৰাকী পালি নেতা জড়িত হৈ আছে ইয়াৰ লগত আমি সেইগৰাকীৰ নামো আমি প্ৰচাৰ কৰিম গতিকে আমি দেখুৱাইছো নগাঁৱত বৰ্তমান ফটকাৰ যি অবৈধ সৰবৰাহ চলিছে ক'ত ক'ত ফটকা লুকাই ৰখা হৈছে আমি দেখুৱালো জিলা প্ৰশাসনে ইয়াৰ পিছত কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় আৰু কলিয়াবৰতো চলিছে দীপাৱলীৰ প্ৰস্তুতি বিভিন্ন ধৰণৰ ফটকা সমান্তৰালকৈ বজাৰ ভৰি পৰিছে ৰং বিৰংগী বিভিন্ন লাইটেৰে দীপাৱলী উপলক্ষে ভিন্ন সামগ্ৰীৰে ভৰি পৰিছে কলিয়াবৰৰ আমবাগান বজাৰ আৰু তাৰ মাজতে এবিধ বিশেষ চাকিয়ে দৃষ্টি আকৰ্ষণ কৰিছে গ্ৰাহকৰ মিঠাতেলৰ পৰিৱৰ্তে পানীৰে জ্বলি থকা এই চাকি পানীৰে জ্বলিব এই বিশেষ চাকিবিধ আৰু এই চাকিবিধক লৈ কিন্তু উৎসাহ দেখা গৈছে বা কৌতূহল দেখা গৈছে আৰু মাটিৰ চাকিৰ দৰে হাইলাখ প্লাষ্টিকেৰে নিৰ্মিত এই ইলেক্ট্ৰনিক চাকি সামান্য পৰিমাণৰ পানী দিলেই এই চাকি জ্বলি উঠে মাটিৰ চাকিৰ চাহিদা হ্ৰাস কৰিবলৈ ৰং বিৰংগী লাইটৰ লগতে এনেধৰণৰ চীনা সামগ্ৰীৰেও বজাৰ ভৰিছে সেই দিশটোও আছে আৰু কলিয়াবৰৰ আমবাগান বজাৰত 30 টকাৰ দৰত বিক্ৰী হৈছে প্ৰতিটো ইলেক্ট্ৰনিক চাকি পোহৰৰ উৎসৱ দীপাৱলীলৈ মাজত মাথো কেইটামান দিন আৰু এই সময়ছোৱাত দেখা গৈছে নানা ৰঙী লাইটৰে ভৰি পৰিছে ৰাইজৰ বজাৰসমূহ আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ কলিয়াবৰ আমবাগান বজাৰত আৰু মই দেখুৱাম যে এনেদৰে বিভিন্ন ৰং বিৰংগী লাইটৰে ভৰি পৰিছে বজাৰ আৰু মই এই মুহূৰ্তত আমবাগানৰ এখন দোকানত আছোঁ আৰু মই দেখুৱাম এটা বিশেষ চাকি চাকিত যি চাকিত মিঠাতেল দিব নালাগে এই চাকি আমি দেখুৱাইছোঁ এই মুহূৰ্তত এইকেইটা চাকি চীনা সামগ্ৰী চীনত প্ৰস্তুত কৰা চাকি এনেদৰে পানী দিলেই জ্বলি উঠে চাকি এই চাকিত মিঠাতেল দিব নালাগে পানী দিলেই হ'ল আৰু জ্বলি উঠে এই ইলেক্ট্ৰনিক চাকি আৰু যি মাটিৰ চাকি যি মৃৎশিল্পীসকলে দীপাৱলীৰ বাবে প্ৰস্তুত কৰে সেই মাটিৰ চাকিৰ কিন্তু চাহিদা
এই চাকি কিন্তু নিশ্চয় হ্রাস করব সেটা অনুমান করা হয়েছে। আর এনে ধরনের সহজলভ্য কিছু সামগ্রী বজার ভরি পড়ছে, ব্যবসায়ীজন আছে, আমি তার জানিম কি কি ইয়াত উপলব্ধ হয়েছে। মোর নাম সমীর মন্ডল। ইয়াত আপনার বহুত ভ্যারাইটিস লাইট আহিলে, আপনার পানি দেওয়া চাকিটো আহিলে ইলেকট্রনিক, এটা আপনার 30 টাকা কেটা পার পিস, এক পিসত 30 টাকা। আপনার 150 টাকা আছে, 200 টাকা আছে, 450, 550, 1,200 তেন টাইপের আছে। সব মানে মডেলটা লইলে মানে দাম বেলা সব না, চাইকেলটো যেমন রেট আছিল সেটাই কিনিছে, কিনি আছে, সবই কিনি আছে, নি আছে, সবই কিনি আছে। এটা মানে কোনো 6টা লয়, 5টা লয়, কোনো 4টা লয়, কোনো 3টা লয়, এনেকে মানে সবই নি আছে। লগতে লাইটৰ লগতে ফটকাও ধৰি দেখিছোঁ, কেনেকুৱা ধৰণৰ মূল্য ফটকাৰ মূল্য কেনেকুৱা? ফটকা ধৰক আপোনাৰ মোটামুটি ঠিকে আছে, 50 টকা আছে, 100 টকীয়া আছে, 500 টকা আছে, 300 টকা, 450 না, দাম বাঢ়া নাই, আগৰ নিচিনাই আছে। নিশ্চয়কৈ ইয়াত যিহেতু লাইটৰ লগতে ফটকাও আছে, দীপাৱলী বাবে এনেদৰে ফটকা বজাৰ ইতিমধ্যে উপলব্ধ হৈছে, আৰু পূৰ্বতকৈ দাম বৃদ্ধি হোৱা নাই, পূৰ্বৰ দৰে দাম আছে ফটকাৰ। আৰু ইয়াত দেখুৱাই আছোঁ আমি আমবাগানৰ বজাৰ আপা, য'ত এই এনেধৰণে বিভিন্ন ফটকাৰ লগতে নানা ৰঙী লাইটৰে ভৰি পৰিছে। আৰু ইয়াৰ মাজতে কিন্তু এই বিশেষ চাকিয়ে কিন্তু দৃষ্টি আকৰ্ষণ কৰিছে সকলোৱে, আৰু বিভিন্নজনে এই চাকি ক্ৰয় কৰিছে, যি চাকিত মিঠাতেল নিদিয়াকৈ জ্বলাব পাৰি, অকণমান পানী দিলেই জ্বলি উঠে চাকি। আৰু এনেদৰে দেখা গৈছে দীপাৱলীৰ এই প্ৰাক মুহূৰ্তত মাজত কেইটামান দিন থকাৰ সময়ত এনেদৰে বজাৰ নানা ৰঙী লাইটৰে ভৰি পৰিছে বজাৰসমূহ। আৰু আমবাগানৰ বজাৰো ব্যতিক্ৰম নহয়, ইয়াতো বিভিন্ন ধৰণৰ লাইটৰে ভৰি পৰিছে, তাৰ লগতে ফটকাৰে ভৰি পৰিছে। আৰু এই যি বিশেষ চাকি আমি দেখুৱালোঁ, সেই চাকিয়ে কিন্তু বিশেষ দৃষ্টি আকৰ্ষণ কৰিছে গ্ৰাহকৰ। আন কিছু খবৰ, গোৱালপাৰা জিলাৰ জলেশ্বৰত ইলিছ মাছৰ উজান উভৈনদী হৈ পৰিছে। জলেশ্বৰৰ মাছৰ বজাৰত ইলিছ মাছ, জলেশ্বৰ বজাৰত পানীৰ দৰত বিক্ৰী হৈছে এতিয়া সুস্বাদু ইলিছ। 300-400 টকাতেই বিক্ৰী হৈছে প্ৰতি কিলো সুস্বাদু ইলিছ মাছ। সুস্বাদু ইলিছ মাছৰ বজাৰত গ্ৰাহকৰ ভিৰ মাছ কিনিবলৈ। নামনি অসমৰ গোৱালপাৰা জিলাৰ জলেশ্বৰৰ প্ৰতিখন বজাৰত ইলিছ মাছৰ যথেষ্ট বৃদ্ধি পাইছে আমদানি। ধুবুৰী আৰু গোৱালপাৰা জিলাৰ জলেশ্বৰৰ পৰা অসমৰ বিভিন্ন প্ৰান্তৰ মাছ বজাৰলৈ লগতে পশ্চিমবংগলৈকেও ৰপ্তানি হয় এই মাছ। আৰু প্ৰত্যেক বছৰে দুৰ্গা পূজাৰ পিছত বংগোপসাগৰৰ পৰা এই ইলিছ মাছসমূহ অসমৰ ব্ৰহ্মপুত্ৰ নদীয়েদি উজাই অহা বুলি ধাৰণা কৰা হৈছে। ইলিছ মাছৰ উজান বেছি উঠা নাই, উঠিছে অলপ চলপ উঠিছে আৰু চাহিদা মানে আপনি চাই আছে মানুষের কি ভিড় গ্যাদারিং হয়ে আছে, মাছ যান সিমানে যায়, হাতী মানুহৰ সংঘাত নহয় এইবাৰ গজৰাজৰ যুঁজ। নুমলীগড়ৰ দুটা বনৰীয়া হাতীৰ টয়ামৰা ৰণ, গুটিবাৰী এখন চাহ বাগিচাৰ মাজত পুৱাই লাগিল দুই বনৰীয়া হাতীৰ যুঁজ। আৰু দৃশ্য ইয়া কাৰোবাৰ মোবাইলত এই দৃশ্য আবদ্ধ হৈছে। গজৰাজৰ যুঁজ চাবলৈ বাগিচাত ভিৰ কৰিলে স্থানীয় লোকে। কেমেৰাত বন্দী হৈ থাকিল বনৰীয়া হাতীৰ টয়ামৰা ৰণৰ দৃশ্য। দীৰ্ঘদিন ধৰি অঞ্চলটোত হাতীৰ উপদ্ৰৱ অব্যাহত আছে আৰু তাৰ মাজতে দুই গজৰাজৰ এই ৰণ। প্ৰতিদিনে জাক জাক বনৰীয়া হাতীয়ে বনাঞ্চল এৰি জনাঞ্চলত সোমাইছে খাদ্যৰ সন্ধানত, আৰু জনাঞ্চলত অৱস্থান গ্ৰহণ কৰাত অঞ্চলবাসী আতংকিত হৈ থাকে। বনৰীয়া হাতীৰ উপদ্ৰৱত অতিষ্ঠ হৈ পৰিছে নুমলীগড়ৰ বিভিন্ন অঞ্চলৰ লোক। নুমলীগড়ত যেন প্ৰত্যেক দিন পাৰ হোৱা মানে এই যি হাতী মানুহৰ সংঘাত অধিক ভয়ানক হৈ পৰিছে। আজি এডিআরএস চতুর্থ বর্গর পরীক্ষা পুয়া 9 বজাৰ পৰা পুৱা 11:30 বজালৈকে প্রথমটো পরীক্ষা, আর দুপরিয়া 1:30 বজাৰ পৰা বিয়লি 4 বজালৈ দ্বিতীয়টো পরীক্ষা। রাজ্যের 1,484টা কেন্দ্রত অনুষ্ঠিত হয়েছে নিযুক্তি পরীক্ষা। চতুর্থ বর্গর পরীক্ষাত অবতীর্ণ হব সর্বমুঠ 2 বেলাত 13,29,132 প্রার্থী। 42টা বিভাগত 5,023টা পদৰ বাবে এই পরীক্ষা অনুষ্ঠিত হয়েছে চতুর্থ বর্গর পরীক্ষা। এক রিপোর্ট আগবাইছে আমাৰ সাংবাদিক প্রিয়ব্রত গগৈ।
9 বজার লগে লগে আৰম্ভ হৈছে এডিআৰ পৰীক্ষা আজি দিনটো অনুষ্ঠিত হোৱা প্ৰথম আসলে যে 9 বজাৰ পৰা 12 বজাৰ ভিতৰত হ'ব লগা বা 11:30 বজাত হ'ব লগা পৰীক্ষা হে পৰীক্ষা আৰম্ভ হৈছে আৰু প্ৰত্যেকটো পৰীক্ষা কেন্দ্ৰৰ বাহিৰতে বৰ্তমান সময়ত একে পৰিৱেশ দেখিবলৈ পোৱা গৈছে অৰ্থাৎ যিসমূহ আসলে পৰীক্ষাৰ্থীৰ অভিভাৱক বা যিসমূহ আত্মীয় আছে আত্মীয়সকলে বৰ্তমান সময়ত পৰীক্ষা কেন্দ্ৰসমূহৰ বাহিৰত ভিৰ কৰা দেখিবলৈ পোৱা গৈছে বা তেওঁলোকৰ আসলে যিসকল পৰীক্ষাৰ্থী আছে পৰীক্ষাৰ্থীসকলৰ বাবে অপেক্ষা কৰা দেখিবলৈ পোৱা গৈছে আৰু সমান্তৰালকৈ আমি দেখুৱাই আছোঁ গোটেই পৰিৱেশটো বহুতো পৰীক্ষাৰ্থীৰ অভিভাৱক বৰ্তমান সময়ত এই স্থানতে উপৱিষ্ট হোৱা দেখিবলৈ পোৱা গৈছে প্ৰত্যেকটো পৰীক্ষা কেন্দ্ৰৰ বাহিৰতে অভিভাৱকসকলে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে যিহেতু 5,023টা পদৰ বাবে আজিৰ দিনটোত 13,80,000 পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে গতিকে বৰ্তমান সময়ত বিভিন্ন স্থানৰ পৰা অহা পৰীক্ষাৰ্থীসমূহৰ অভিভাৱকসকলে ভিৰ কৰিছে দাদা ক'ৰ পৰা আহিছে আমি আহিছোঁ বিজনীৰ পৰা কোনে পৰীক্ষা দিছে আমাৰ ফ্ৰেণ্ড এজন আছে তেখেত মানে পৰীক্ষা দি আছে তো মই মানে তেখেতৰ কাৰণে অলপ আহিছোঁ আৰু তেওঁৰ মানে অলপ হেল্প কৰিবলৈ গোটেই ব্যৱস্থাটোৰ ওপৰত বিশ্বাসটো আছে নহয় জানো যে পৰীক্ষাটো নিয়াৰিকৈ অনুষ্ঠিত হ'ব ভাল যদি নিযুক্তি হয় ভালকৈ হ'ব হয় এইটোতো বিশ্বাস আছে কাৰণ আমাৰ বৰ্তমান চৰকাৰ অলপ ষ্ট্ৰিক্টলি হয় কাৰণ তেখেতে মানে যিখিনি পদক্ষেপ লৈ আছে আমি চাই আছোঁ ভালে আছে তো এইটো আমাৰ এডিআৰৰ লাষ্ট এক্সাম এইটো আগৰবিলাকৰ দৰে এইটো ভালকৈ আমি মানে পাৰ হৈ যাব বুলি ভাবিছোঁ আৰু আপোনাৰ লগৰজন কিমানলৈকে পঢ়ে এইটো ডিগ্ৰী কমপ্লিট কৰিছে আৰু এনেদৰে বাইদেউ এগৰাকী আছে বাইদেউ ক'ৰ পৰা আহিছে আমি গোলাঘাট ডিষ্ট্ৰিক্টৰ পৰা আহিছোঁ সৰু পথাৰ পৰা আহিছোঁ কোনে দিছে পৰীক্ষা মোৰ ছোৱালীজনী হয় আগতে পৰীক্ষাত বহিছে আগতে পৰীক্ষাত হয় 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 পৰীক্ষা দিছে কেইটা দিছে এটা দিছে থাৰ্ড গ্ৰেড দিছে হয় হয় থাৰ্ড গ্ৰেড দিছে হয় হয় আৰু কিমান পঢ়িছে ছোৱালী বে পাছ কৰিছে আৰু আশা আছে ভাল হওক ভাল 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 একদম ভাল হ'ব বুলি মই বহুত ভাল আশা কৰিছোঁ মই এটা চবৰে হওক ভাল হওক পৰীক্ষাৰ্থীসমূহ ভিতৰলৈ সোমাই গৈছে তেওঁলোকে পৰীক্ষা বৰ্তমান চলি আছে বা অৱতীৰ্ণ হৈছে পৰীক্ষাত আৰু তেওঁলোকে বৰ্তমান সময়ত বাহিৰ ভাগত এনেধৰণে অপেক্ষাৰত আছে দাদা ক'ৰ পৰা আহিছে কোন আহিছে আপোনাৰ ছোৱালী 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 আহিছে ছোৱালী আগতে দিছে পৰীক্ষা দিছে পৰীক্ষা পুলবাৰী ভৰলমুক দিছে থাৰ্ড গ্ৰেডৰ ফৰ্থ গ্ৰেডৰ কিহত দিছে থাৰ্ড গ্ৰেড দিছে এইটো ফৰ্থ গ্ৰেড দি আছে কিমান পঢ়িলে ছোৱালী হাই ছেকেণ্ডেৰী গোটেই বিশ্বাস আছে প্ৰক্ৰিয়াটোৰ ওপৰত আছেতো নহ'লে একেলগে আহিছোঁ আছে কাৰণে আহিছোঁ ইমান দূৰৰ পৰা আহিছোঁ কষ্ট কৰি পাব লাগে আৰু হয় আৰু যদি নিযুক্তি হয় স্বচ্ছ আৰু নিকা প্ৰক্ৰিয়াৰে হ'ব নহয়নে হ'ব তাত কোনো খেলিমেলি নাই খেলিমেলি নাথাকে আৰু এনেধৰণে আচলতে গোটেই প্ৰক্ৰিয়াটোৰ ওপৰত এক প্ৰকাৰ বিশ্বাস আছে বুলি ক'ব লাগিব বৰ্তমান সময়ত গোটেই যিসমূহ অভিভাৱক আহিছে তেওঁলোকৰ কিন্তু বৰ্তমান সময়ত বিশ্বাস থকা দেখিবলৈ পোৱা গৈছে কাৰণ তেওঁলোকে প্ৰত্যেকজনে বৰ্তমান সময়ত উল্লেখ কৰিছে যে অতি স্বচ্ছ আৰু নিকা প্ৰক্ৰিয়াৰে আৰু যদি সঁচাকৈ কোৱাও হয় বা গোটেই প্ৰক্ৰিয়াটো চোৱা হয় তেন্তে যথেষ্ট কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে ন বজাৰ লগে লগে আৰম্ভ হ'ল এডিআৰএ পৰীক্ষাৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা আৰু দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ 5,023টা পদৰ বাবে আজি অনুষ্ঠিত হৈছে এই পৰীক্ষা আৰু অধিক সুকলমে আৰু শান্তিপূৰ্ণভাৱে এই পৰীক্ষা অনুষ্ঠিত কৰাৰ কাৰণে দেখিবলৈ পোৱা গৈছে নিশ্চিত নিৰাপত্তা বেষ্টনীৰ মাজতে এই পৰীক্ষা অনুষ্ঠিত হৈছে এই মুহূৰ্তত মই আৰম্ভ দেখুৱাবলৈ লৈছোঁ যে ইতিমধ্যে পৰীক্ষা আৰম্ভ যিহেতুকে হৈছে আৰু তাৰ পূৰ্বৰ আমি দৃশ্যাংশ দেখুৱাবলৈ লৈছোঁ যে আৰক্ষী প্ৰশাসনৰ যি নিৰাপত্তা ব্যস্ততা আৰক্ষী প্ৰশাসনে যি ধৰণৰ ব্যৱস্থা সেই সকলোৰ ওপৰত চকু ৰাখি তেখেতসকলে পৰীক্ষা অনুষ্ঠিত কৰিছে আৰু সেইধৰণে দেখিবলৈ পোৱা গৈছে এফালে পৰীক্ষাৰ্থীসকল ইতিমধ্যে পৰীক্ষা কেন্দ্ৰত প্ৰৱেশ কৰিছে আৰু তেখেতসকলে পৰীক্ষাৰ ইতিমধ্যে যিখিনি কাম সেইখিনি কাম আৰম্ভ কৰিছে সমান্তৰালভাৱে বাহিৰ ভাগৰ পৰিৱেশ দেখুৱাবলৈ লৈছোঁ এইসকল অভিভাৱকসকলেও দেখিবলৈ পোৱা গৈছে তেখেতসকলে নিজৰ সন্তান বা নিজৰ তেখেতসকলৰ আত্মীয়জনক তেখেতসকলে পৰীক্ষা কেন্দ্ৰলৈ আনিছিলে আৰু পৰীক্ষা কেন্দ্ৰ আনি ইতিমধ্যে পৰীক্ষা কেন্দ্ৰত প্ৰৱেশ কৰাইছে তাৰপিছত তেখেতসকলে অপেক্ষা কৰি আছে গতিকে আমি এই মুহূৰ্তত আন যিসকল এই মুহূৰ্তত অপেক্ষা কৰি থকা যিসকল অভিভাৱক তেখেতসকলৰ কথালৈ চেষ্টা কৰিছোঁ খুৰা আপোনাৰ প্ৰাৰ্থী আছে ভিতৰত প্ৰাৰ্থী আছিলে ক'ৰ পৰা আহিছে আপোনালোকে মই বৰগাঁৱৰ পৰা আহিছোঁ গোৱালপাৰাৰ পৰা না বৰগাঁও বৰগাঁও হয় কি আপোনাৰ কেণ্ডিডেট তৃতীয় বৰ্গটো দিছিলে নে পৰীক্ষা দিছে তৃতীয় বৰ্গটো দিছিলে আপোনাৰ কোনোবা আছে আত্মীয় আছে মোৰ ৱাইফ আছে ক'ৰ পৰা আহিছে আপোনালোকে মই চাউথ চেলমাৰ মানকাচৰৰ পৰা আহিছোঁ তাত ধুবুৰীত কেন্দ্ৰ নাছিলে নহয় ধুবুৰীত কেন্দ্ৰ নাছিলে আপোনাৰ প্ৰাৰ্থীজনে কি অৰ্হতা কেনেকুৱা অৰ্হতা বি এ ফাৰ্ষ্ট থাৰ্ড ফিফ্থ ছেমিষ্টাৰ পঢ়ি আছে ক্লিয়াৰ হোৱা নাই তেখেতে আপোনাৰ থাৰ্ড গ্ৰেড পৰীক্ষা দিছিলে নাই তেখেতে দিয়া নাই এইবাৰ ফাৰ্ষ্ট টাইম পৰীক্ষা দি আছে কেনেকুৱা ধৰণৰ আশা দেখিছে এই আশাটো ভালেই কৰিছোঁ ভগৱানে যেনে এইটো মোক মিলাই চাকৰি এইকাৰণে আহিছোঁ ইমান দূৰৰ পৰা কষ্ট কৰি আপোনাৰ কোনোবা ছোৱালী আছিলে ক'ৰ পৰা আহিছে আপুনি নগাঁৱৰ পৰা আহিছোঁ নগাঁও নৈৰ পৰা আহিছোঁ
কেনেকুৱা দেখিছে পরীক্ষা সকলে কয় স্বচ্ছ নিকা হব পরীক্ষা আর এই ধরনের আগবাড়িছে হেতু আখাতে আগবাড়ি আইছো কামিং আপ প্রেজেন্টেড বাই ইতালিয়ান অলিভ অয়েল আর ভেষজর গুণে সমৃদ্ধ জ্যাক অলিভ অয়েল বডি অয়েল